নমস্কাৰ, পোনপ্ৰথমে মই আপোনালোকৰ মুন এ টু জেড চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক আগত এটা গুৰুত্বপূৰ্ণ ভিডিঅ' মই আপোনালোকৰ আগলৈ আগবঢ়াই দিব বিচাৰিছোঁ। বিশেষকৈ যদি আপোনালোক প্ৰকৃততে যদি এজন অসমীয়া হয় তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো চোৱাটো খুবেই খুব দৰকাৰ বুলি মই ভাবোঁ। আৰু বিশেষকৈ মই বৰ্তমান উঠি অহা নৱপ্ৰজন্মসকলক ক'ব বিচাৰোঁ, তেখেতলোকে মোৰ ভিডিঅ'টো চোৱাটো খুব বেছি দৰকাৰ। বৰ্তমান মই ক'ব বিচাৰোঁ যে আমাৰ অসমীয়া সমাজৰ প্ৰকৃত আমাৰ অসমীয়া যিবোৰ সম্পদ, যিবোৰ সাজুলি, এঘৰ অসমীয়া মানুহৰ শুই উঠাৰ পৰা ৰাতিলৈকে যিবোৰ আমি সাজুলি ব্যৱহাৰ কৰোঁ, বৰ্তমান আমি সেই বস্তুবোৰ দেখা পাইছোঁ যে আমাৰ বৰ্তমান বিলুপ্ত পথত। যদি আমাৰ এই সম্পদবোৰ এনেকৈ যদি নাইকিয়া হৈ যায় দিনক দিনে, যদি মানুহে ব্যৱহাৰ নকৰে, তেতিয়াহ'লে হয়তো আমাৰ অসমীয়া মানুহৰ অস্তিত্বই নাইকিয়া হ'ব। গতিকে মই আজি আপোনালোকৰ এনেকুৱা এজন মানুহৰ ওচৰলৈ লৈ যাব বিচাৰিছোঁ যিজন মানুহে আমাৰ অসমীয়া প্ৰতিটো সম্পদ বা সাজুলিসমূহ কিদৰে সংৰক্ষণ কৰি ৰাখিছে আৰু তেওঁ কিদৰে বনাই সম্পূৰ্ণ পদ্ধতিৰে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আৰু তেখেত বৰ্তমান এজন বয়সস্থ মানুহ, তেখেতক আমি ককা বুলি সম্পূৰ্ণ নকৰোঁ, আমি তেখেতৰ ওচৰলৈ আপোনাক আজি লৈ যাবলৈ চেষ্টা কৰিম। এতিয়া মই আপোনালোকক একদম দৰকাৰী এটা ইম্পৰ্টেণ্ট কথা ক'ব বিচাৰিছোঁ। বৰ্তমান আমাৰ ককাহঁতৰ যিটো জেনেৰেশ্যন আছে, সেইটো ককাহঁতৰ জেনেৰেশ্যন শেষ হোৱাৰ পিছত আৰু আমাৰ পাপাহঁতৰ জেনেৰেশ্যনটো শেষ হোৱাৰ পিছত যেতিয়া আমাৰ জেনেৰেশ্যনটোত যেতিয়া আমাৰ পিছলৈ ল'ৰা ছোৱালী হ'ব, হয়তো যদি এইটো পৰ্যায়ত গৈ থাকে তেতিয়া অসমৰ কোনোবা এটা সংগ্ৰহালয় আমি আমাৰ ল'ৰা ছোৱালীসকলক আমি দেখুৱাবহে পাৰিম যে এইটো অসমীয়াসকলৰ এইটো এটা পৰম্পৰাগত এইটো এটা সম্পদ আছিলে, এইটো এই বস্তু আমি এনেকৈ ব্যৱহাৰ কৰিছোঁ। কোনখিনি বস্তুৰ বিষয়ে কৈছোঁ আপোনালোকক অলৰেডি মই বুজাব নালাগে, চাগে আপোনালোকে বুজি পাইছে। তেতিয়াহ'লে বোলক দেৰি নকৰি আমি ককাজনৰ ওচৰলৈ যাওঁ, ককাজনে কিদৰে বস্তুবোৰ বনাই আজি আপোনালোকক মই সম্পূৰ্ণ এইটো যে দেখুৱাবলৈ চেষ্টা কৰিম। দেৰি নকৰি বোলক ভিডিঅ'টো আৰম্ভ কৰোঁ। বৰ্তমান আহি ককা ঘৰত উপস্থিত হ'লোঁ। এতিয়া আপোনাৰ ককাৰ লগত কথা বতৰা দিবলৈ চেষ্টা কৰিম। আজি বহুত বেলেগ গৰমত ঘামি জামি অৱস্থা নাইকিয়া হৈ গৈছোঁ। বলক আমি সম্পূৰ্ণ আপোনালোকক ককাৰ বিষয়ে জনাই আছোঁ। আপুনি এই বাঁহৰ কাঠি কামি যি আমাৰ অসমীয়া পৰম্পৰাগত যিবোৰ সম্পদ, যিটো কিটা সম্পদ নহ'লে আমাৰ এখন অসমীয়া সমাজত সম্পূৰ্ণ আধৰুৱা। কিন্তু বৰ্তমান আমি যি পৰিস্থিতি দেখা পাইছোঁ যে অসমীয়া সমাজৰ পৰা এই সম্পদবোৰ লাহে লাহে নাইকিয়া হ'বলৈ ধৰিছে। কিন্তু এই সম্পদবোৰ আপুনি কিমান চনৰ পৰা, মানে কেতিয়াৰ পৰা আপুনি এইবোৰ বনাবলৈ শিকিলে? মই 80 চনৰ পৰাই শিকা বুলি ক'লো। 80 চনৰ পৰা বনাবলৈ শিকিছে আপুনি? বিশেষকৈ এতিয়া আপুনি আপোনাৰ যথেষ্ট মানুহৰ ভিৰ হয়, আপোনাৰ এই বস্তু বনালে আপোনাৰ বহুত দূৰ দূৰণি মানুহে আপোনাৰ কিনি লৈ যায় কিনি লৈ যায়। আপুনি বনাই শেষেই নহয়, মানুহ আহি লৈ যায়। আপুনি বিশেষকৈ আপুনি কি কি বস্তু বনায়, ইয়াত কি কি বস্তু বনাই মানুহ দিবলৈ সক্ষম হৈছে? মই খৰাহি হয়, ঢুকুলি, চালনি হয়, ধৰা হয়, এইবিলাকে বনাই খান আপুনি বৰ্তমান কম টাইমৰ ভিতৰতে আপুনি কি বনাই আপুনি দেখুৱাব পাৰিব? এনেই থুলমূলকে অকণমান আমাক ক'লে যে বৰ্তমান তেওঁ ধৰা বনাই, ধৰাটো হ'ল আমাৰ অসমীয়া সমাজৰ এনেকুৱা এটা সম্পদ যিটো সম্পদ আমাৰ অসমীয়া ৰীতি নীতি যিকোনো এটা ভাল অনুষ্ঠানত কাম কৰিবৰ কাৰণে ধৰা নহ'লে কেতিয়াও কামটো সম্পূৰ্ণ নহয়। আপোনালোকে ধৰাৰ বিষয়ে আপোনাক এক্সট্ৰাকে আপোনালোকৰ হয়তো বুজাবলগীয়া নাই, আপোনালোকে গম পাইছে ধৰা কি কামত ব্যৱহাৰ কৰা হয়। বহুতে ধৰাটোক আপোনালোকে ঢাৰি বুলি কোৱা হয়, ধৰা কিছুমানে হয়তো বাঁহেও বনায় আৰু কিছুমানে আপোনাৰ কলগছৰ যিটো শুকান কলমাৱালি বুলি কয়, কলগছৰ পাতটো যেতিয়া পৰি যায়
যেতিয়া বুকাই যায় সেই কলমালি বহুতে বনোৱা দেখা যায়। যেতিয়া আমি ভাল এটা অনুষ্ঠান পাতিব যাওঁ তেতিয়া ভকতসকলক শুশ্ৰূষা কৰিবৰ কাৰণে মাটিত বহিবৰ কাৰণে ধৰা পাই দিয়া হয়। ঠিক আছে, আমাৰ ককাই এতিয়া ধৰা কিদৰে বনায় আমাক থুলমূলকে অলপ বনাই দিয়ে, দেখুৱাই দিয়ে। বলক আমি ধৰা কেনেকৈ বনায়। ককাই আপোনালোকৰ ধৰা কিদৰে বনাব লাগে দেখুৱাই আছে, যিমানটো পাৰে দেখুৱাবলৈ চেষ্টা কৰিব। আৰু এইখিনিতে আপোনালোকক মই এটা কথা অতি দুখজনকভাৱে জনাব বিচাৰিছোঁ যে কথাটো হ'ল, আপোনালোকক মই আজি যিমানখিনি বস্তু দেখুৱাম বুলি ভাবিছিলোঁ সেইখিনি সিমানখিনি বস্তু দেখুৱাব নোৱাৰিলোঁ। কাৰণটো হ'ল, ককাই আমাক জানিব দিছে যে বিশেষ এটা কাৰণত ককা কাইলৈ বাহিৰলৈ যাব। সেইকাৰণে ককা যিমানখিনি বস্তু আছিলে, বাহিৰৰ নিমিত্তত যিমানখিনি বস্তু আছিলে, সকলো বস্তু ৰাতিপুৱা পুৱা ভাগতে আহি বেপাৰী ইয়াৰ যিবোৰ লোকেল বেপাৰী তেওঁলোকে লৈ গ'ল। গতিকে মই আপোনালোকক সকলো বস্তু আজি দেখুৱাব নোৱাৰিলোঁ। কিন্তু ককাৰ লগত বাহিৰৰ নিমিত্ত আমাৰ অসমীয়া পৰম্পৰাগত যিবোৰ দৈনন্দিন জীৱনত আমি ব্যৱহাৰ কৰোঁ, যেনেকৈ ধৰি লওক জাকৈ, খালৈ, আপোনাৰ জাপি, সকলো বস্তু ককাৰ লগত উপলব্ধ। যেতিয়া ককা ঘূৰি আহিব আকৌ মই আপোনালোকৰ সপোন দেখুৱাবলৈ চেষ্টা কৰিম। চেষ্টা কৰিছোঁ ককাই আপোনালোকক কেনেকৈ ঢাৰি বনাই দেখুৱাই দিলে, কিন্তু ঢাৰিখন বনোৱাৰ পিছত সম্পূৰ্ণ পূৰ্ণাংগ ৰূপটো মই আপোনাক দেখাইছোঁ। এইখনেই হ'ল ঢাৰি, যিটো আমাৰ অসমীয়া সমাজৰ পৰম্পৰাগত এটা সম্পদ, যিটো আমাৰ আপোনালোকক বুজালৈ ভকতসকলক বহিবৰ কাৰণে আমি সেৱা শুশ্ৰূষা কৰিবৰ কাৰণে এইখনে বহিব দিয়া হয়। এখন ঢাৰি বনাবলৈ ককাই ইয়াত টোটেল কিমানমান কাঠি প্ৰয়োজন হয়? এনেই আপোনাৰ বাঁহৰ কাঠি কিমানমান প্ৰয়োজন হয়? এইখিনিতে ককা আমি যে কাঠি দেখা পাইছো, এইখিনি আপুনি কিহৰ কাৰণে ব্যৱহাৰ কৰে? বাঁহনী মানে আজিকালি মানুহে ঝাৰু ব্যৱহাৰ কৰে, কিন্তু এইটো বাঁহনী, কিন্তু এই বস্তুটো আমাৰ সমাজৰ পৰা প্ৰায় নাইকিয়া হৈ গৈছে। আজিকালি মানুহে ঝাৰু ব্যৱহাৰ কৰে, এইটো বাঁহনী, এইটো বাঁহনী বনাবৰ কাৰণে ককাই বনাই থৈছে, এইটো সুন্দৰ কথা। কিন্তু আজিকালি আমি মানুহৰ ঘৰত দেখা পাওঁ যে বাঁহনী এইটো বস্তুটো আমাৰ সমাজৰ পৰা নাইকিয়া হৈ গৈছে। অকল বাঁহনী বুলিয়ে নহয়, আমি যথাসম্ভৱ যিমানখিনি বস্তু দেখা পাইছোঁ, আমাৰ ধৰি লওক খৰাহী, আপোনাৰ এই খৰাহী হওক, ডলা হওক, ভাপাচি হওক, আৰু আপোনাৰ চালনী হওক, যিকোনো আমাৰ যি অসমীয়া সমাজৰ যিবোৰ সম্পদ, যিবোৰ মূল্যৱান সম্পদ, যিবোৰ সম্পদ নহ'লে মই আগতে কৈছোঁ আমাৰ অসমীয়া সমাজখন পূৰ্ণাংগ ৰূপ দিব নোৱাৰি। বৰ্তমান আমাৰ সমাজৰ পৰা সেইবোৰ বস্তুমান নাইকিয়া হৈ গৈছে, ঠিক তেনেকৈ বাহনটো নাইকিয়া হৈ গৈছে, নহয় জানো? এনেকৈ হ'লেতো আমাৰ এইবোৰ বস্তু হ'ল আমাৰ অসমীয়াসকলৰ একমাত্ৰ স্মৃতি, যিবোৰ সম্পদ। এইবোৰ বস্তুটো নহ'লে এদিনটো হয়তো চাগে আমাৰ অসমীয়া অস্তিত্বই নাথাকিব, নে কি ভাবোঁ? গতিকে বিশেষকৈ বৰ্তমান উঠি অহা যিসকল নৱপ্ৰজন্ম যুৱক, তেখেতলোকে এইখিনি কথা অলপ গুৰুত্ব দিব লাগে। নহ'লে হয়তো আমাৰ যি আমাৰ অসমীয়া যি সম্পদ, যি আমাৰ অসমীয়া কালচাৰ, যিবোৰ আমাৰ অসমীয়া সাজুলি আছে, হয়তো আমাৰ মাজৰ পৰা এদিন সম্পূৰ্ণভাৱে শেষ হৈ যাব। আৰু বিশেষকৈ মই আপোনাক এটা কথা ক'ব বিচাৰোঁ যে আমাৰ অসমত বিশেষকৈ এইবোৰ বস্তু এতিয়া বৰ্তমান চাহিদাটো খুব কম, কিন্তু বাহিৰা দেশত আপোনালোকে নিশ্চয় জানে ইয়াৰ চাহিদাটো খুব বেছি। গতিকে এই ক্ষেত্ৰত আমি ৰাইজ অলপ সজাগ হ'ব লাগে, যদি আমাৰ নিজৰ যি চলোৱা বস্তুটো যদি আমি সংৰক্ষণ কৰিব নোৱাৰোঁ, যদি আমি নিজে যদি ইউজ নকৰোঁ, যদি ইয়াৰ সম্পূৰ্ণ যদি বিলুপ্ত হৈ যায়, সেইটো আমাৰ কাৰণে, অসমীয়াসকলৰ কাৰণে এটা খুব দুখজনক কথা, নহয় জানো? ধন্যবাদ ককা, আজি আপুনি আমি ইমানখিনি এটা আমাক দিয়াৰ বাবে আপোনাৰ জীৱনত দীৰ্ঘায়ু কামনা কৰিছোঁ। ধন্যবাদ। আপোনালোকৰ সম্পূৰ্ণ আমাৰ অসমীয়া সমাজত যিবোৰ পৰম্পৰাগত নীতি নীতি আৰু ব্যৱহাৰ কৰা যিবোৰ সম্পদ, মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ। যিবোৰ বস্তু বৰ্তমান আমাৰ সমাজৰ পৰা প্ৰায় নাইকিয়া হৈ গৈছে, আজিকালি মানুহৰ ঘৰত দেখা পাওঁ ষ্টীল বা কিবাকিবি ধৰণৰ বস্তুৱেই ব্যৱহাৰ কৰে, কিন্তু আজিকালি খৰাহী বা চালনী, গোবৰ খৰাহী, ধৰি লওক আপোনালোকৰ বাহন, এইবোৰ বস্তু আমি আজিকালি প্ৰায় দেখা পোৱা নাযায়। ক'ৰবাত একেবাৰে ভিতৰুৱা গাঁও অঞ্চলৰ পৰা প্ৰায় আমি দেখা পাওঁ, নহয় জানো? গতিকে মই আপোনালোকক অনুৰোধ কৰিলোঁ যাতে আমাৰ যিবোৰ স্থানীয়, আমাৰ যিবোৰ লোকেল বস্তু, আমাৰ অসমীয়া সম্প্ৰদায়ৰ যিবোৰ পৰম্পৰাগত বস্তু, আপোনালোকে যাতে এইবোৰ প্ৰতি অকণ গুৰুত্ব দিয়ে, তাকে কৈ আজি মোৰ ভিডিঅ'টোৱে সামৰণি মাৰিছোঁ। আৰু শেষত আপোনালোকক মই এটা কথা জনাব বিচাৰিছোঁ, যদি আপোনালোকে মোৰ চেনেলটো চাই ভাল পালে প্লিজ লাইক আৰু ছাবস্ক্ৰাইব কৰিব, কাৰণ অনাগত দিনত এনেকুৱা ধৰণৰ ৰিলেটেড ভিডিঅ' মই আপোনালোকৰ মাজলৈ আৰু লৈ আহিম বুলি প্ৰতিশ্ৰুতি দিলোঁ। ধন্যবাদ।